খবর লৈ আহাৰ চেষ্টা কৰিছো। এবাৰ জয় শ্ৰীৰাম ধনীদি ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক আগভেটি ধৰিছে বিজেপি কৰ্মী। একাংশ বিজেপি কৰ্মী নেতা ৰাজপথলৈ ওলাই আহিছে, উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। লগতে ৰাহুল গান্ধী গো বেক বা ৰাহুল গান্ধীয়ে অসমত আহি ন্যায় বিচাৰিবলৈ অধিকাৰ কত পালে বুলি এবাৰ প্ৰশ্ন উত্থাপন কৰিছে একাংশ বিজেপি কৰ্মীয়ে। দৃশ্যাংশ আহি পৰিছে প্ৰতিবাদৰ, সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ পোনপ্ৰথমে চেষ্টা কৰিম। আমি কিছুমান আপোনালোকক সেই দৃশ্যাংশ দেখুৱাইছো। আমি এই দৃশ্য আহিছে হাজৰ পৰা হাজত বিজেপিৰ উত্তাল প্ৰতিবাদ। বিজেপিয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক আগভেটি ধৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে জয় শ্ৰীৰাম ধ্বনি দিছে আৰু তাৰ পাছতেই বিজেপি কৰ্মীসকলে অৰ্থাৎ ৰাম ভক্তসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। ৰাহুল গান্ধী গো বেক বুলি তেওঁলোকে কৈছে আৰু তাৰ পাছতেই দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। আমি এম্বিয়েন্সৰ সহায়ত সেই দৃশ্যাংশ প্ৰথমে আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছো। চেষ্টা কৰিছো হাজৰ পৰা কিছু দৃশ্যাংশ আহিছে। যিটো ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা অব্যাহত আছে অসমত, বিভিন্ন প্ৰান্তত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা অব্যাহত আছে। তাৰ মাজতে এইবাৰ বিজেপিয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। এইবাৰ জয় শ্ৰীৰাম ধ্বনিদি বিজেপিয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। ৰাহুল গান্ধী গো বেক বা ৰাহুল গান্ধীয়ে অসমত আহি ন্যায় বিচৰাৰ অধিকাৰ কত পালে বুলি এইবাৰ প্ৰশ্ন কৰিছে। ৰাজপথত একাংশ বিজেপি কৰ্মী একাংশ নেতা ওলাই আহিছে আৰু তাৰ পাছতে ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আমি এক্সক্লুচিভ সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো। হাজৰ পৰা আহিছে দৃশ্যাংশ। হাজত আজিৰ দিনটোত ৰাজপথলৈ একাংশ বিজেপি নেতাকৰ্মী ওলাই আহিছে আৰু তেওঁলোকে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো। আজিৰ দিনটোত বিজেপিয়ে বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। ৰাম ভক্তসকলে কেৱল জয় শ্ৰীৰাম ধ্বনি দিছে আৰু ৰাহুল গান্ধী গো বেক বা ৰাহুল গান্ধীয়ে অসমত ন্যায় বিচাৰি কিয় আহিছে, ন্যায় বিচাৰি ৰাহুল গান্ধীয়ে কি পাব বুলি আজিৰ দিনটোত প্ৰশ্ন উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো। হাজৰ পৰা আহিছে সেই দৃশ্যাংশ। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ এবাৰ ক্ষোভিত হৈ পৰিছে বিজেপি নেতাকৰ্মীসকল আৰু তাৰ পাছতেই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আগভেটি ধৰা দেখিবলৈ পোৱা গৈছে বিজেপি নেতাকৰ্মীক। সেই দৃশ্যাংশ আহিছে, আমি আপোনালোকক সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰক্ষীয়ে উত্তপ্ত পৰিস্থিতিৰ আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হৈছে আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে।
Rahul Gandhi go back, Joy Sri Ram Dhonire Uttal Protibad BJP-r Rajpathole ula ahise BJP-r Kormi logote Rambhokto hokol teuluke protibad korise Rahul Gandhi Ahomot Niyay Bisari Ahiboi Nalage buli koise Rahul Gandhir kunu odhikar nai Ahomot Niyay Bisari Ohar buli teuluke koise Rahul Gandhir Niyay Jatra Bhondo buli eibar montribbo korise ekangkho BJP-e Niyay Jatrar namot Hindu Rastokhonok Bhongo koribole ulaise Rahul Gandhi Hazot BJP-r Uttal Protibad dekhibole pua goise Amar hatot montribbo ahi porise ami montribbo pune pune apnalokor majol agbohaisu Rahul Gandhi asalnya Ahomot Niyay Bisari Ahiboi nalage. Ami jodi Tirakhi sonor andolonor kotha tu ebar babu 855 jon shohid kone korechile Congress e korechile Bhupos kelengkari kar Congress or 2G spectrum kelengkari Rahul Gandhi asalnya Ahomot Niyay Bisari Ahiboi nalage. Ami jodi Tirakhi sonor andolonor kotha tu ebar babu 855 jon shohid kone korechile Congress e korechile Bhupos kelengkari kar Congress or 2G spectrum kelengkari kar Kongresor, kuli ke teolo ke aja Ahomot ki nai bisa dia aise, matak buji buah nai. Jadi amar kajo sih sese teol kuno odhikar nai Ahomot asal itu nai bisa dia ha. Tarkan nami khona doni bondu akole log lagi, ami ya puti mat kori cuta. Kamu bisa bisa. Rahul Gandhi nanti itu sih nai jatuh kori sese, itu bondo. Kamu bisa bisa. Aji Bangladesh ok nai dia nambah, Ahomhan ok aji Bangladesh kori balai le. Aji nai dia itu nambah. আমার হিন্দু রাষ্ট্রখনক ভঙ্গ কৰিবলৈ ওলাইছে আজি ন্যায় দিয়াৰ নামত আজি জৱাহৰলাল নেহৰুৰ নেতৃত্বত অসম ভাৰত চাইনাত গতবলৈ ওলাইছে এ ন্যায়